অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনে কয়ে উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান তুমি কিমান বছৰ চাকৰি কৰিলা দৰমহা তোমাৰ আগতে কিমান আছিল আৰু এতিয়া কিমান মোক মোক পঢ়োৱাৰ নামত তোমাৰ কিমান টকা খৰচ হৈছে ভণ্টীৰ নামত কিমান খৰচ হৈছে ঘৰ চলাবলৈ তোমাক মাহত কিমান টকাৰ প্ৰয়োজন বেংকত তোমাৰ কিমান টকা জমা আছে ইত্যাদি ইত্যাদিবোৰৰ হিচাপ কিয় নেকি তোক হে এই মোৰ চাইকেলখন ক'ত গ'ল ক'ৰবাত ফুৰিব গ'ল নেকি এই ভালে ভালে ক মোৰ চাইকেলখন ক'ত তোমাৰ সেই বুঢ়া চাইকেলখন চলোৱাটো বাদেই মই কেৰাহীকো নাচাওঁ বুঢ়া চাইকেল আজি বিক্ৰী কৰিলেও 3000 টকা পাম 3000 বাকী 2000 টকা ক'ত পাম নতুন কাপোৰ ল'লে নেকি কিন্তু মই দিয়াটো মনত নপৰে নহয় দেউতা ফ্ৰেণ্ডৰ বিয়াৰ বাবে আনিছিলোঁ ফ্ৰেণ্ডৰ তথাপিও গৌৰৱে ফোনটো ৰিচিভ কৰা নাই কিয় খুৰা এইটোৱে দেখোন টংটকৈ বাজিয়ে থাকে হেল্ল' হেল্ল' মাই ডিয়াৰ থেংক ইউ থেংক ইউ থেংক ইউ ভণ্টি থেংক ইউ আকৌ কিয় আপুনি কোন তুমি কোন মই দত্ত বিনোদ দত্ত কিন্তু ডাঙৰ সমস্যাটো হ'ল যে দত্ত খুৰা ইয়াৰ ফোনটো লৈ গ'ল এতিয়াতো মই ফোনেই কৰিব নোৱাৰো আৰু তাই ফোন কৰিলে যদি দেউতাকে ৰিচিভ কৰে তেন্তে তহঁতৰ প্ৰেমত ফাট মেলাটো চিয়'ৰ তই তাইক ফোন এটা কৰি কৈ নিদিয় কিয় নম্বৰটো নাই নহয় তহঁতৰ কাৰোবাৰ লগত বিষ্টি নাম্বাৰটো আছে নেকি বাৰু তাৰ লগত আমাৰ মাত বোল নাই চা চিনাকি নাই আৰু ফোন নম্বৰডাল ক'ৰ পৰা থাকিব আমাৰ ওচৰত হা ঠিক আছে ঠিক আছে মই বাৰু তাইৰ নাম্বাৰটো কালেক্ট কৰি ল'ম নহয় তই এটা কাম কৰিবি ৰাতি দেউতাৰ চাইকেলখন বাৰান্দাত থৈ আহিবি অ'কে অ'কে খুৰাদেউ ভাবিব যে খুৰাদেউৰ চাইকেলখন নিজে নিজে ফুৰিবলৈ যায় মাজনী চাচোন কাৰ ফোন আহিছে এইটোচোন গৌৰৱৰ ফোন দেউতা তাত কেনেকে আহিলে দেউতা এই মোবাইলটো তুমি ক'ত পালা কিয় তই এই মোবাইলটো চিনি পাওঁ নেকি নাই নাই নাপাওঁ কিন্তু ইমান দামী ফোন অন্ততঃ তুমি নেকি না মই ভয় খাই গৈছিলোঁ বুজিছ ভয়তে ভয়তে ইমান দামী ফোন কিনিলা নহয় অ' তই মোবাইলটো চিনি পাৱ বুলি সন্দেহ কৰি ভয় খাইছিলি মই বুজা নাই মোৰ বন্ধুৰ দাগাবাজ পুত্ৰৰ এই মোবাইলটো
তই যদি এই মোবাইলটো চিনি পাৱ তেনেহলে তাকো চিনি পাবি। চিনি পালেনো কি হ'ব? চিনি পোৱা হ'লে তোক মই সাৱধান বাণী শুনাই থলোহেঁতেন। দাগাবাজে ছোৱালীক গিফ্ট দিবৰ বাবে মোবাইল বন্ধ কৰি থয়। ঐ প্ৰবলেম ছলভ হৈ গ'ল। পাৰ্টি পাৰ্টি লাগে পাৰ্টি লাগে ঐ পাৰ্টি লাগে। শাৰীৰ প্ৰবলেমটোহে ছলভ হ'ল। কিহে মহাৰাজ, আৰু কিবা বেলেগ প্ৰবলেমে দেখা দিছে নেকি? বাৰ মাহত চৌবিছটাই প্ৰবলেম ইয়াৰ। চৌবিছটা নহয়, দুটা দুটা প্ৰবলেম। এটা দত্ত শহুৰৰ পৰা মোবাইলটো আনিব লাগে, আনটো দেউতাৰ চাইকেলখন ঘৰত পহুচাব লাগে। এটা কাম কৰ দে, 1000 টকাত তোৰ চাইকেলখন মোক দি দে, আমাৰ ঘৰত কাম কৰা ল'ৰাটোৰ কাৰণে। মোক বুৰ্ব পাইছ, 1000 টকা দি লাফৰা বহাই নলওঁ। ইহঁত যদি 3000 টকা দে। তই কেনেকৈ ভাবিলি মই যে ইমান বুৰ্বক বুলি? তই এটা কাম কৰ, শুন, চাইকেলখন তই ৰাতি য'ৰ পৰা আনিছিলি তাতে থৈ দে, আৰু মোবাইলটো মোবাইলটো এটা কাম কৰিলে তই পাবি। কাম কি কাম? এই দাগাবাজৰ ফোনটো মিণ্টে মিণ্টে বাজে, কি যে ফাং ফুং বন্ধু তাৰ এইবোৰ। হেল্ল', এই গৌৰৱ দাগাবাজে ফোনটো বন্ধ কৰি থৈছে। হেল্ল' ছাৰ। ছাৰ? হয় ছাৰ, মই মোবাইল কোম্পানীৰ পৰা কৈছোঁ। আপোনাৰ ফোনটোত এটা XTX নামৰ ভাইৰাছ সোমাইছে, যিটো কাৰণে আপোনাৰ মোবাইলটো যিকোনো সময়তে ব্লাষ্ট হ'ব পাৰে। গতিকে ছাৰ, আপুনি মোবাইলটোৰ পৰা যিমান পাৰে আঁতৰত থাকিব। কিন্তু এইটোতো মোৰ মোবাইল নহয়। মোবাইলটো কাৰ সেইটো ডাঙৰ কথা নহয়, কিন্তু মোবাইলটোৰ ব্লাষ্টৰ সময়ত যিটো মানুহ ওচৰত থাকিব সেইটোৰ মৃত্যু পৰ্যন্ত হ'ব পাৰে। কিন্তু হেল্ল' মোবাইলটো যদি ব্লাষ্ট হয় এই দাগাবাজটো মই কিনি দিব লাগিব, দামো বোলে 10,000। তোক কিন্তু মানিলোঁ দেই, তই যে ইমানখিনিলৈকে কৰিব পাৰিলি ন? ঐ তই পোৱালীক বিলটো দি দিবি? আৰে দি দে না দোষ, মই পালে তোক পিছত দি দিম। আচ্ছা দি দিম, কিন্তু তই যেতিয়া ঘূৰাই দিবি ন তেতিয়া ডাবল দিব লাগিব, ডাবল, গম পাইছ? বিল যদি 1000 হয় মই তোক 2000 দিব লাগিব। অঁ অ'কে ডান, অ'কে ডান। ঐ দেউতা নিচিঞৰিবি, দেউতাৰ শুইছে। এই ইমান সোনকালে শুব হ'লেইনে? ইমান জনা বুজা মানুহ এজন ইমান সোনকালে শুৱে নেকি? চোৱা 12টা বাজিছে, আৰে চিন্তা কৰা মানুহে দেৰিকৈ শুৱে, দেৰিকৈ টোপনি আহে, আৰু পুৱা দেৰিলৈকে শুৱে। সেইবোৰ মানুহৰ ডেভেলপ মানে উন্নতি হয়, বুজিলা? হয় নেকি? তইতো সদায় ৰাতি দেৰিকৈ আহ, দেৰিকৈ শুৱ, কি চিন্তা কৰি কি ডেভেলপ কৰিছ? তোমাৰ কথা ভাবি থাকোঁ দেউতা, কিমান ভাগ্যৱান তুমি। চৰকাৰী চাকৰি কৰা, মাহৰ মূৰত দৰমহা, কিন্তু কি জীৱন তোমাৰ! ভাল বস্তু এটা নোখোৱা, ভাল কাপোৰ এযোৰ নিপিন্ধা, ভাল ঘৰ এটাত থাকিবলৈ তোমাৰ ইচ্ছা নাই, আৰু সেই একেখন পুৰণি চাইকেলকে টানি টানি এতিয়া তুমি ৰিটায়াৰ কৰিবা। তেতে কি জীৱন তোমাৰ! আহ শুই থাকি, ওচৰ চুবুৰীয়াই সাৰ পাব এতিয়া। সাৰ পাওক ওচৰ চুবুৰীয়াই, চবেই শুনক, জানক এজন চাকৰিয়াল বাপেকৰ বেকাৰ পুতেকৰ কি অৱস্থা চবেই বুজি পাওঁ। চলা মই কি আকাশৰ তৰা বিচাৰিছিলোঁ নেকি? এখন চাৰিচকীয়াহে বিচাৰিছিলোঁ। আজিৰ দিনত এখন চাৰিচকীয়াৰ কিমান প্ৰয়োজন তোমালোকে কি বুজি পাবা? কিমান প্ৰয়োজন, কিমান প্ৰয়োজন! এই তোমাক বুজাই কি লাভ আছে? অফিচৰ পৰা ঘৰ, ঘৰৰ পৰা অফিচ যাওঁতে যাওঁতেই যিজন মানুহে জীৱনটোৱেই শেষ কৰি দিলে সেইজন মানুহে আকৌ জীৱনৰ মূল্য কি বুজি পাব? এই অফিচ ঘৰৰ বাহিৰেও এখন ছ'চাইটি আছে, ডাঙৰ ডাঙৰ মানুহৰ লগত উঠা বঢ়া কৰা হ'লে অলপ কথা শিকিব পাৰিলাহেঁতেন তুমি। মদৰ আড্ডাত লগ পোৱা ডাঙৰ ডাঙৰ মানুহৰ ছ'চাইটি তই কি শিকিছ সেয়াই যথেষ্ট। কিন্তু আজি মই যিখিনি কথা শিকি আহিছোঁ নহয় দেউতা। গৌৰৱ বল, বহুত ৰাতি হ'ল। অ' মা, তোমালৈ মোৰ বৰ বেয়া লাগে জানা, তুমি যে পুত্ৰ সুখ পাবা, পুত্ৰ সুখৰ সমান কিন্তু ডাঙৰ সুখ একো নাই দেই মা। গৌৰৱ, হয় গাড়ী চোতালত আহিব, নহয় মোৰ লিভাৰ ডেমেজ হৈ যাব। আত্মহত্যাৰ বিকল্প মোৰ এটাই সিদ্ধান্ত,
কিছুমান ছোৱালী শনিৰ নিচিনা, মানে ৰঘুমলা টাইপৰ। যেনেকৈ ৰঘুমলাই ডাঙৰ ডাঙৰ গছৰ ৰস শুই খাই গছজোপা মাৰি পেলায়, ঠিক তেনেকৈ চিধা চিধি কওক হে দত্ত, তুমি মোক কি বুলি ভাবিছা? আৰে ৰাতিপুৱাই ৰাতিপুৱাই আক্ৰমণ যে, কথা কি? মই কি ভিক্ষাৰী? কোনে গ'লে তোমাক ভিক্ষাৰী বুলি? তাৰ দাঁত মুখ ভাঙি দিম মই। হয় গাড়ী চোতালত আহিব, নহয় মোৰ লিভাৰ ডেমেজ হৈ যাব। আত্মহত্যাৰ বিকল্প মোৰ এটাই সিদ্ধান্ত। পিতৃত্বৰ গৌৰৱেৰে গৌৰৱান্বিত হৈ তাৰ নাম ৰাখিছিলো গৌৰৱ। তন্যবাৰ সদায় ৰাতিখন এনেকৈ উৎপাত কিয় কৰ? হয়নে ওচৰ চুবুৰীয়াৰ আগত মুখ উলিয়াব নোৱাৰা হৈছো, নাক কাণ সোপাশী কাটিলি, তোক লৈ যে কি কৰিম আৰু উপায় নোহোৱা হৈছে। ভাবিছিলো তাক লৈ এদিন গৌৰৱ কৰি, সি কিয় এনে হ'ল? তাৰ শিক্ষা সংস্কাৰত মইতো কোনো কমি ৰখা নাছিলো। হেৰি কৰোঁ নেকি বাৰু, তাক নহ'লে এতিয়া ভিতৰলৈকে আহিবলৈ দিওঁ, শুই থাকক, ৰাতিপুৱাই ভাল জ্যোতিষী এজনৰ তালৈ লৈ যাম, তাৰ গাত চাগে শনি লম হৈছে। শনি? আপোনাৰ ল'ৰাক চুলি দীঘল শনিয়ে পাইছে। চুলি দীঘল শনি? বুজা নাই, ছোৱালী। ছোৱালী শনি? চব ছোৱালী শনি নহয়, কিছুমান ছোৱালী শনিৰ নিচিনা, মানে ৰঘুমলা টাইপৰ। যেনেকৈ ৰঘুমলাই ডাঙৰ ডাঙৰ গছৰ ৰস শুই খাই গছজোপা মাৰি পেলায়, ঠিক তেনেকৈ চিধা চিধি কওক হে দত্ত। আপোনাৰ ল'ৰা প্ৰেমত হাবুডুবু খাইছে, আৰু আপোনাৰ ঘৰৰ গোটেই কণ্ডলৰ মূলতে হ'ল সেই শনিজনী। কিন্তু আপুনি কেনেকৈ জানিলে? সেইটো মানে আশা মোবাইলটো আকৌ, আপুনি নিজৰ পইচাৰে কিনা মোবাইলটো চিনি নাপায়? গৌৰৱৰ মোবাইল আপোনাৰ হাতত, তাতেইতো খেলটো। ছোৱালীজনীক গিফ্ট দিবৰ কাৰণে তাক টকা 5,000 লাগে। 5,000? তাৰ মানে চাইকেলখন যে চুৰি হৈছিল 5,000 টকাৰ কাৰণে, কিন্তু ঘূৰাই থলে কিয়? তাৰ লগৰ এজনে আগে পিছে মোৰ পৰা টকা সুদত ল'ল, সি মাতি নিওঁতেহে গম পালোঁ টকা গৌৰৱক লাগে। আৰু কলিতা, আপুনিতো জানেই মই মদগ্ৰেজ নহ'লে টকা সুদত নিদিওঁ, সেয়ে মোবাইলটো ৰাখি থলোঁ। কলিতা, কওক, মই শুনি আছোঁ। কালি কোম্পানীৰ পৰা ফোন আহিছিল, মোবাইলটোত বোলে ভাইৰাছ সোমাইছে, যিকোনো মুহূৰ্ততে ব্লাষ্ট হ'ব পাৰে, আৰু ব্লাষ্ট হ'ব লাগিলে, গতিকে আপুনি টকা 5,000 দিয়ক আৰু মোবাইলটো লৈ যাওক। মই টকাখিনি কিয় দিম? অ' কলিতা, আকৌ বুজ নহ'বচোন, সেই ৰত্নাকৰৰ পাপৰ ভাগ মাক দেউতাকে নৰম বুলি কৈছিল, কিন্তু ৰত্নাকৰটো এদিন বাল্মীকি হ'ল, আজিৰ যুগত গৌৰৱ বাল্মীকি নহয় দিয়কচোন। চাওক কলিতা, 5,000 টকা, আৰু আপুনিতো জানেই মই দৰমহাৰ টকা কেইটা সুদত দি সুদৰ পইচাৰে ঘৰ চলোৱা মানুহ। চাওক দত্ত, মই নেচাওঁ, আপুনি চাব, সেই ছোৱালীজনী আৰু গৌৰৱৰ লগৰ দুটা, এতিয়া আপোনাৰ সমস্যা সমাধান হৈ গ'ল, এতিয়া মোৰ সমস্যাটো সমাধান কৰক, মোক টকা 5,000 দিয়ক প্লিজ। লোন এপ্ৰুভ হৈ গৈছে, এসপ্তাহত ছুইফ্ট আহি যাব, তাৰপিছত লং ড্ৰাইভ। তুমি মোক কি বুলি ভাবিছা? আৰে ৰাতিপুৱাই ৰাতিপুৱাই আক্ৰমণ যে, কথা কি? মই কি ভিক্ষাৰী? কোনে গ'লে তোমাক ভিক্ষাৰী বুলি? তাৰ দাঁত মুখ ভাঙি দিম মই। মনে মনে থাকা, এখন শাৰীৰ কাৰণে তুমি মোবাইল বন্ধ ক'ত থোৱা? ধেত, সেইটো কথা। মই কি বিচাৰোঁ তুমি জানা? তুমি শুনাচোন, মই বিচাৰোঁ তুমি উপাৰ্জন কৰা, নিজৰ উপাৰ্জনৰ টকাৰে চলিব শিকা। মই মানে উপাৰ্জন কৰিমতো বৃষ্টি, কোনো ভিক্ষাৰীৰ লগত চুপতি কৰাৰ ইচ্ছা মোৰ নাই। গুড বাই।
আচ্ছা অলপতে তোমাৰ বার্থডে হৈ গলনি? বার্থডে মোৰ নাই নাই, মোৰ বার্থডে অহা মাহতহে। মোক চিনি পাইছানে মাজনী? ঠিক ধৰিব পৰা নাই। মই ৰমণী কলিতা। নামটো শুনা শুনা লাগিছে। মই তোমাৰ দেউতাৰ বন্ধু। কিয়, তোমাৰ দাদাৰ বিয়াৰ ৰিচেপশ্যনত মই লাগি ভাগি দিছিলো নহয়? মই আৰু তোমাৰ দেউতা অফিচতে বন্ধু। ইটোৱে সিটোৰ ঘৰলৈ অহা যোৱা কৰা নহয়ে নহয়। বোৱাৰীহঁত আছেনে? নাই, আজি ঘৰত কোনোৱে নাই। দাদা দোকানত, বৌ স্কুলত আৰু দেউতা অফিচলৈ গৈছে। খুৰাদেউ, আপোনাৰ অফিচ নাই নেকি? আজি হাফ ছুটি লৈ আহিলোঁ। আচ্ছা, অলপতে তোমাৰ বাৰ্থডে হৈ গলনি? বাৰ্থডে মোৰ নাই নাই, মোৰ বাৰ্থডে অহা মাহতহে। গৌৰৱে কাক দিলে গিফ্টটো? নে তাৰ কেইবাজনীও? খুৰাদেউ, কোৱা। আপুনি বহকচোন, মই কাপোৰযোৰ চেঞ্জ কৰি আহোঁ। ময়ো এই জাষ্ট আহি পাইছোঁহি। ক'ৰবালৈ গৈছিলে? নাই, এনেই অলপ ওলাই গৈছিলে। আপুনি বাৰু চাহত চেনি খায়নে? নাই নাই, মই চাহ নাখাওঁ। মই উঠো। দেউতাক কি বুলি ক'ম, মানে আপুনি কিয় আহিছিল? নেলাগে একো ক'ব, মই ফোন কৰিমেই নহয়। হেৰি, তোমাৰ নামটো কি আছিল? বৃষ্টি, বৃষ্টি দত্ত। ঠিক আছে দিয়া, আহোঁ। ভাল, আহিব এদিন। আহিম, আহিবই লাগিব। এতিয়া ঠিক আছে। আচৰিত কথা, মানুহজন বা কিয় আহিছিল? দেউতাকটো অফিচতে লগ পাইছিল। তাই শাড়ীখন মোৰ মুখত মাৰি গ'ল আৰু তহঁতি কৈছে একো নহয়। এই ৰচোন, চব ঠিক হৈ যাব। কি চব ঠিক হ'ব? যত চব তোৰ কাৰণে। আৰে, বৃষ্টিক শাড়ী এখন দিবলৈ টকা 5,000 প্ৰয়োজন, আৰু তই তাৰ দেউতাককে মাতি লৈ আহিলি। আৰে, মই কেনেকৈ জানো যে তই দত্ত কাবুলীৰ ছোৱালীক ভাল পাওঁ? কাবুলী চাবুলী নকবি দেই, দত্ত মোৰ ভাবি শহুৰ। ঐ, কেনেকৈ শহুৰ? বৃষ্টিয়ে লাঠ মৰাৰ পিছত দত্ত খুৰা তোৰ কেনেকৈ শহুৰ হ'ল? সেইবোৰ চব মই মেনেজ কৰিম। দুদিন পিছত যেতিয়া চুইফ্ট গাড়ীত ঘূৰি থাকিম, তেতিয়া বৃষ্টি ঠেং দাঙি দৌৰিব। টকা 5,000 আনিছোঁ, 10% সুতত মাহে মাহে 100 টকাখিনি দি থাকিবি, আৰু মই টকাখিনি দি দত্ত শহুৰৰ পৰা তোৰ মোবাইলটো লৈ আহোঁ। অ' হেৰৌ, দত্তক মই দিলোঁ, 5,000 মইহে পাব লাগে। ৰাম, ক'ব নোৱাৰোঁ এতিয়া। অঁ কলিতা, কওক। এই দত্ত, সেই নয়ন বোলা ল'ৰাটোৱে আপোনাক 5,000 ঘূৰাই দিছে নহয়, মানে গৌৰৱে লোৱা টকাখিনি। কাইলে আপুনি মোক অফিচত 5 ঘূৰাই দিব। নাই নাই, টকাখিনি দিয়া নাই নহয়। দিয়া নাই? নয়ন আহিছিল, টকাখিনি মোক দিলেও, কিন্তু মই যেতিয়া ক'লোঁ যে মোবাইলটো মোৰ হাতত নাই বুলি, সি টকাখিনি আকৌ উভতাই ল'লো। মইতো আপোনাক দিয়াৰ মতলবতে টকাখিনি ৰাখিব খুজিছিলোঁ। এই নয়নে কি ক'লে? মোবাইলটো যে মোৰ হাতত আছে সি জানে নেকি? অঁ, শেষত মই ক'লোঁ যে টকা 5,000 দি আপুনি মোবাইলটো মোকলাই নিছে বুলি। মই আকৌ মোবাইলটো মাকৰ হাতত দিয়ে দিলোঁ নহয়।